এয়া মাৰণাস্ত্ৰৰ প্ৰশিক্ষণ বিদেশত নহয় এইখন অসমতে চলিছে এই মাৰণাস্ত্ৰ চালনাৰ প্ৰশিক্ষণ এয়া কোনো বিচ্ছিন্নতাবাদী নাইবা উগ্ৰপন্থী সংগঠন নহয় নহয় কোনো বিদেশী ৰাষ্ট্ৰৰ দুৰ্গম জংঘলৰ দৃশ্য এয়া মঙলদৈ চহৰৰ মাজমজিয়াত ৰাষ্ট্ৰীয় বজৰং দলে 400 সদস্যক মাৰণাস্ত্ৰ চালনাৰ প্ৰশিক্ষণ দিছে অসম আৰক্ষী আৰু প্ৰশাসনৰ চকুৰ সন্মুখতে ৰাষ্ট্ৰীয় বজৰং দলে 4-দিনীয়াকৈ প্ৰান্তীয় প্ৰশিক্ষণ শিবিৰৰ আয়োজন কৰি ৰাজ্যৰ 28খন জিলাৰ শ শ সদস্যক অস্ত্ৰ চালনাৰ প্ৰশিক্ষণ দিলে মঙলদৈৰ মহৰ্ষি বিদ্যা মন্দিৰৰ খেলপথাৰত আন্তঃৰাষ্ট্ৰীয় হিন্দু পৰিষদৰ ৰাষ্ট্ৰীয় বজৰং দলে 27 জুলাইৰ পৰা 30 জুলাইলৈ এই প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত কৰে মাৰণাস্ত্ৰ চালনাৰ লগতে এইসকল যুৱকক দিয়া হ'ল ধনুকাৰ চালনা তৰোৱাল চালনা সমৰ কলা আৰু লাঠি চালনাৰ প্ৰশিক্ষণ এই শিবিৰত ৰাষ্ট্ৰীয় বজৰং দলৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক মনোজ কুমাৰ চাহু উপস্থিত থাকে আমি ভাৰতবৰ্ষক কেনেকৈ হিন্দু ৰাষ্ট্ৰ কৰিব পাৰিম আমাৰ মা ভনীক আমি লাভ জাহাদৰ পৰা কেনেকৈ সুৰক্ষিত কৰিব পাৰিম আমাৰ মাতৃভূমিক আমি জাহাদী শক্তিৰ পৰা কেনেকৈ সুৰক্ষিত কৰিব পাৰিম এই বিষয়ে আমি বৌদ্ধিক জ্ঞান প্ৰদান কৰোঁ 4-দিনীয়া এই প্ৰশিক্ষণ শিবিৰত অসমৰ প্ৰতিখন জিলাৰ বজৰং দলৰ সদস্যৰ উপৰি ত্ৰিপুৰা আৰু মেঘালয়ৰ সদস্যও ভাগ লয় এনেদৰে স্কুল চৌহদত মাৰণাস্ত্ৰ চালনাৰ প্ৰশিক্ষণ দিয়াত অৱশ্যে সৰব হৈ উঠিছে বিৰোধী মঙলদৈ হিন্দুত্ববাদী শক্তি কিছুমানেও মুকলিমূৰীয়াকৈ লোকচক্ষুৰ সন্মুখত এনেকৈ অস্ত্ৰ শস্ত্ৰৰ প্ৰশিক্ষণ লোৱা দেখিবলৈ পোৱা গৈছে প্ৰশিক্ষণ লৈছে পিষ্টলৰ প্ৰশিক্ষণ লৈছে বন্দুকৰ গতিকে এই মুহূৰ্তত আমাৰ প্ৰথম আৰু প্ৰধান দাবীটো হ'ল যে যিসকলে প্ৰশিক্ষণ লৈছে তেওঁলোকক অনতি বিলম্বে প্ৰত্যেকজনক গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে যিবিলাকে প্ৰশিক্ষণ দিছে তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰাই নহয় তেওঁলোকৰ ওপৰত UAPA নামৰ আইনখন লগোৱাৰ ব্যৱস্থা কৰিব লাগে বজৰং দলে শ শ যুৱকক মুকলিকৈ মাৰণাস্ত্ৰ প্ৰশিক্ষণ দিয়াৰ বিষয়ত সৰব হৈ উঠিল কংগ্ৰেছী বিধায়ক জাকিৰ হুছেইন চিকদাৰ মাদ্ৰাছাত অস্ত্ৰ প্ৰশিক্ষণৰ যিটো অভিযোগ দিয়ে ঠিক তেনেকুৱা সময়ত এইখন অসমতে মুকলিকৈ অস্ত্ৰ প্ৰশিক্ষণ দিছে তাৰপিছতো এই মুহূৰ্তলৈকে ৰাজ্য চৰকাৰৰ মুৰব্বী মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি বিজেপিৰ কোনো নেতা মন্ত্ৰী এতিয়ালৈকে কোনো প্ৰতিক্ৰিয়া দিয়া নাই মাৰণাস্ত্ৰ প্ৰশিক্ষণক লৈ মনে মনে নাথাকিল কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক ৰকিবুল হুছেইনে আইনগতভাৱে তেওঁলোকক ব্যৱস্থা ল'বৰ কাৰণে আমি আৰ্জি জনাম যদি আইন তেওঁলোকে ভংগ কৰিছে এনেধৰণৰ কাৰ্যসূচী এনেধৰণৰ কাণ্ডৰ কাৰণেই আজি কৰ্ণাটকত বিজেপিৰ পতন হ'ল আজি বিজেপিৰ পতন হোৱাৰ কাৰণ হ'ল এই ধৰণৰ কাণ্ড কাৰখানা আজি আপোনাৰ কৰ্ণাটকত কৰা হয় AIUDFৰ বিধায়ক ৰফিকুল ইছলামেও কঠোৰ ভাষাৰে সমালোচনা কৰিলে জয় শ্ৰীৰাম ধ্বনি দি বন্দুক ফুটাই আছে অস্ত্ৰ চলাই আছে প্ৰশিক্ষণ দি আছে শ্ৰী ৰামচন্দ্ৰ তেখেতেতো শান্তিৰ দূত আছিল শান্তিৰ বাৰ্তা বিলাই গৈছে তেখেতে গোটেই বিশ্বৰ সন্মুখত শান্তি প্ৰতিষ্ঠাৰ কাৰণে তেখেতে বনবাস খাটিছে গতিকে তেনেকুৱা এজন মহামানৱৰ নাম লৈ এইসকল উশৃংখল যুৱকে এনেকুৱা ধৰণৰ কাণ্ড কৰা মই ভাবোঁ এইটো বৰ চিন্তনীয় কংগ্ৰেছী আন এজন বিধায়ক কমলাক্ষ দে পুৰুকাষ্ঠয়ো ৰাষ্ট্ৰীয় বজৰং দলৰ এই কাৰ্যক সমালোচনা কৰে এই যে চকুৰ সন্মুখত যদি আমাৰ শিক্ষা প্ৰতিষ্ঠানবিলাক এনেকুৱা যদি ব্যৱহাৰ কৰা হয় যদি যে একপিনে যদি জিয়াদীৰ কথাটো ক'ব একপিনে উগ্ৰমন্দিৰ কথাটো ক'ব আনপিনে যদি আমি চাওঁ যদি এই আমাৰ শিক্ষা প্ৰতিষ্ঠান যিখিনি আছে সেইখিনিত যদি এনেকুৱা যদি আমাৰ অস্ত্ৰোপচাৰ হয় কিবা হয় আপোনালোকে কিবা অস্ত্ৰোপচাৰ হয় কি হয় বা বেলেগ আপোনালোকে কিবা শিবিৰ আছে বহুতখিনি স্থান আছে কৈ থাকক কোনো কথা নাই এইবিলাক কথা আপোনালোকৰ বিৰোধী বিধায়কসকলে বজৰং দলৰ কাৰ্যক সমালোচনা কৰাৰ বিপৰীতে শাসকীয় বিজেপিৰ বিধায়ক সুশান্ত বৰগোহাঁয়ে ইয়াৰ আত্মৰক্ষাৰ প্ৰশিক্ষণহে বুলি দাবী কৰিলে এইবিলাকক লৈ পেলাই আমি বিশেষভাৱে আমাৰ কোনো জড়িত হৈ থকা নাই এনেধৰণৰ প্ৰশিক্ষণৰ ক্ষেত্ৰত আমি সেইকাৰণে তাত মন্তব্য দিব পৰা ক্ষেত্ৰত আমি অসুবিধা কিন্তু মই এটা কথা কওঁ যে গোলাঘাটৰ যিটো ঘটনা হৈছে এই গোটেই ঘটনাটো এটা গভীৰ ষড়যন্ত্ৰত নিহিত হৈ আছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট